আজি প্রবিত্র অকুকাষ্টমী অকুকা অষ্টমী উপলক্ষে ব্রহ্মপুত্রত স্নান করবলৈ কলিয়াপুরৰ শিলঘাটত কামাখ্যা মন্দিৰৰ নামনিত এইবাৰো ভিৰ কৰিলে ভক্তই পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকৰ সমাগম ঘটে শিলঘাটত প্ৰবাদ অনুসৰি পবিত্ৰ শুক্লা অষ্টমী তিথিত ব্ৰহ্মপুত্ৰৰে উজাই আহে গংগাৰ জলধাৰা এই জলৰাশিত স্নান কৰিলে পাপ খণ্ডন হোৱাৰ লগতে পুণ্য অৰ্জন হয় সেই জনবিশ্বাসকে সৰগত কৰি আনবাৰৰ দৰে এইবাৰো শিলঘাটত ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ ভিৰ কৰিলে বিষ্ণুজনে ব্ৰহ্মপুত্ৰ স্নান কৰাৰ লগতে মৃতকৰ পিণ্ডদান শ্ৰাদ্ধ বিধি আদিও সমাপন কৰে বিভিন্নজনে আনহাতে অকুকাষ্টমী উপলক্ষে উদুলি মুদুলি হৈ পৰিল সমগ্ৰ ৰাজ্যৰ লগতে ধুবুৰীৰ লুইতৰ পাৰ পৰম্পৰাগতভাৱে আজিৰে পৰা আৰম্ভ হৈছে 15-দিনীয়া অকুকাষ্টমী মেলা স্নান কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোক অহাৰ লগতে পশ্চিমবংগৰ পৰাও ধুবুৰীৰ ব্ৰহ্মপুত্ৰৰ পাৰলৈ আহিল হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ ইফালে উত্তৰ গুৱাহাটীতো ব্ৰহ্মপুত্ৰৰ পাৰত দেখা গ'ল অগণন ভক্ত সকলোৱে স্নান কৰিলে ব্ৰহ্মপুত্ৰত কলিয়াবৰৰ পৰা দিহাকৰ দাস ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰত্ন বৈশ্য ৰিপৰ্ট মিউজিক টিম অসম নৰ্থ ইষ্ট আজি প্ৰবিত্ৰ অকুকাষ্টমী অকুকা অষ্টমী উপলক্ষে ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ কলিয়াপুৰৰ শিলঘাটত কামাখ্যা মন্দিৰৰ নামনিত এইবাৰো ভিৰ কৰিলে ভক্তই পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকৰ সমাগম ঘটে শিলঘাটত প্ৰবাদ অনুসৰি পবিত্ৰ শুক্লা অষ্টমী তিথিত ব্ৰহ্মপুত্ৰৰে উজাই আহে গংগাৰ জলধাৰা এই জলৰাশিত স্নান কৰিলে পাপ খণ্ডন হোৱাৰ লগতে পুণ্য অৰ্জন হয় সেই জনবিশ্বাসকে সৰগত কৰি আনবাৰৰ দৰে এইবাৰো শিলঘাটত ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ ভিৰ কৰিলে বিষ্ণুজনে ব্ৰহ্মপুত্ৰত স্নান কৰাৰ লগতে মৃতকৰ পিণ্ডদান শ্ৰাদ্ধ বিধি আদিও সমাপন কৰে বিভিন্নজনে আনহাতে অকুকাষ্টমী উপলক্ষে উদুলি মুদুলি হৈ পৰিল সমগ্ৰ ৰাজ্যৰ লগতে ধুবুৰীৰ লুইতৰ পাৰ পৰম্পৰাগতভাৱে আজিৰে পৰা আৰম্ভ হৈছে 15-দিনীয়া অকুকাষ্টমী মেলা স্নান কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোক অহাৰ লগতে পশ্চিমবংগৰ পৰাও ধুবুৰীৰ ব্ৰহ্মপুত্ৰৰ পাৰলৈ আহিল হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ ইফালে উত্তৰ গুৱাহাটীতো ব্ৰহ্মপুত্ৰৰ পাৰত দেখা গ'ল অগণন ভক্ত সকলোৱে স্নান কৰিলে ব্ৰহ্মপুত্ৰত কলিয়াবৰৰ পৰা দিহাকৰ দাস ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰত্ন বৈশ্য ৰিপৰ্ট মিউজিক টিম অসম নৰ্থ ইষ্ট